नमस्कार मोर प्रिय बंधु बान्धव सकल आपना लोके देखा पाए आछे आजार्स ब्लॉग आरु आपना लोगक मैं आज देखाबोले चेष्टा करिम एटा डांगर प्रकांड हाथीर दुमुहा बता तो आपना लोके साय देखिबो पाइसे एकदम उसर पर मैं देखाइछु एटु हाथी जितु निकी भोरी एटा अल बेया होइ गल जितु कारण दिया ताही एटु पाइसे एकदम रातिपा मूड फ्रेश होवार एटा भिडियो जितु साय आपना लोगर सा खाबो ना लागे हन न सार लगत एटु जदि यार मांखो जदि पुआ जाय चिंता करकसु किमान एटा ভাল লাগিব এইটো হাতি দৌড় পুরা দৌড় গেছে আপনা লগে দেখা পাইছে গাইস কেনে কই পলাইছে কোন ভাল লাগি আছে দৃশ্যটো চাই একেবারে মনোরম দৃশ্য সরতে আছে হাতিটো মই পলাইছো পলাই পতন করিলো সাক সাক গাইস মান মজেদার ভিডিও আপনা লগে ইমান সরৰ পৰা হাতি হৈতে চাও পাৰা নাই মোৰ বিখে কিছমান ষ্টুডেন্ট আছে যি সকলে এইটো ভিডিও চোৱাই নাই এনেক একদম সরৰ পৰা হাতি তোমাক দেখাবলৈ চেষ্টা কৰিম एकदम शेष लगे चेनेल थी जा बंधुस देखा पा अपना दृश्य तो भय तो के बेहण इन पलाई पतंग दीपरा ना और मानुक भलदे खेदा ना ना तो यार अवस्था बेलेग हम रूप तो बेलेग हम सो चाहिए गाइस एक बार खेदी खेदी कल लैसे एकदम ऊरते ये मानुर घर आज যদি আরো অলপ ওচৰত যায় তেতিয়াহ'লে মানুহ ঘৰো ভাঙিবলৈ চেষ্টা কৰিব পাৰে সো ভয় লাগি আছে হাতীটোৰ পৰা এতিয়া লাহে লাহে কাৰণ আপোনালোকে দেখা পাইছে ইয়াতে একদম ওচৰতে গাঁওবাসী আছে সো এইটো চিন্তাৰ বিষয় যে এইটো ক'ত যাব আৰু এতিয়ালৈকে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মানুহসকলক ফোন কৰা হৈছে কিন্তু তেওঁলোকে কেতিয়াবা আহি পায় আহি পালে ঔষধ দিব নেকি এইটো দেখা পাইছে আপোনালোকে ইমান কেনেকৈ আগুৱে আছে ভয় লগা এটা দৃশ্য চাই থাকক আপোনালোকে একদম অন্তিম অবস্থা লৈকে দেখা পাইছে কেনেকৈ আমাৰ পিনে দৌৰি আহিছে কিন্তু ইমান দৌৰি আহিব পৰা নাই অৱস্থা বেয়া তাৰ যে মানুহৰ ঘৰ পিনে যাব পাৰে আমি ইপিনে ঘূৰি যাওঁ তেতিয়াহ'লে হাতীটো হয়তো আমাৰ ইপিনে আহিব পাৰে ইপিনে আহিব পাৰে এতিয়া সব গাইজ ইপিনে আহি আছে গাইজ হাতীটো ইপিনে আহিব চকুটো চাকচোন কেনেকুৱা চাই আছে একদম ওচৰৰ পৰা গাইজ চাব পাৰিছে আপোনালোকে একেবাৰে ওচৰৰ পৰা বন্ধুসকল আপোনালোকে চাবই পাৰিছে কাৰণ মনোরম এটা দৃশ্য হাতীৰ একদম আমাৰ ওচৰৰে জংগলৰ এই একটু একটু ঘুরি গল হাতে একটু ঘুরি গল ইপিনে এতিয়া ঘুরি আহিব পারে বাপরে বাপ দৌড়ি আহিলে তো একদম অবস্থাই বেয়া মান কোনকালে তো ধরব নয় কারণ হাতেটোর ভরিয়ে বেয়া তথাপিও অলপ দুঃখ লাগিছে এতিয়ালৈকে কোনো কর্তৃপক্ষর লোক আহা নাই ইয়াত আহি অলপমান চোৱা চিতা করব লাগিছিল হাতিটোক কি হয়েছে কি হওয়া নাই ঔষধ পাতি দিব লাগিছিলে কিন্তু তেওঁলোকক ফোন কৰা হৈছে যদিও তেওঁলোকে কৈছে অতি শীঘ্ৰে ইয়াত উপস্থিত হ'ব কিন্তু এতিয়ালৈকে কোনো খবৰ নাই প্ৰায় 8 বাজি গ'ল তেওঁলোকে আহি উপস্থিত হ'ব লাগিছিলে আৰু তেওঁলোকে আহালৈকে আমি চাই থাকিম হাতীটো কলৈ যায় কি কৰে কি নকৰে আমাৰ ওচৰতে আছে আৰু গোটেইখিনি ভিডিঅ' মই আপোনালোকক দি থাকিম দেখিবলৈ পাইছে আপোনালোকে বন্ধুসকল একদম ওচৰৰ পৰা হাতীটো চাই থাকক শেষলৈকে একেবাৰে ইমান ওচৰত হয়তো আপোনালোকে হাতী চোৱাই নাই কাজিৰঙা যাব পাৰে আপোনালোকে অথবা মানাহ ৰাষ্ট্ৰীয় উদ্যানত যাব পাৰে কিন্তু একদম ওচৰৰ পৰা হাতী চোৱাটো দৃশ্যত পৰা নাই চাগে আৰু বনৰীয়া হাতী ইমান ওচৰৰ পৰা দেখিলে কিমান আনন্দ লাগে চাই থাকক হাতীটো কি কৰে জংঘলত কেতিয়া গৈ পাব সেইটোৱে তাৰ টেনচন বেচাৰা চাগে কান্দিও আছে উপায় নাই কি কৰিব ইমান মানুহ ভিৰ দেখি সি নিজেও ভয় পাই আছে কি অৱস্থা হ'ব আজি মোৰ সেইটোৱে ভাবি আছে চাগে কিন্তু এতিয়ালৈকে মানুহে তাক কোনো ধৰণৰ হেৰাচমেণ্ট দিয়া নাই মাত্ৰ চাবলৈহে আহিছে আৰু যিমান ধুনীয়াকৈ পাৰে তাক ঠিক কৰি আমি জংঘললৈকে এৰি আহিম বুলি ভাবিছোঁ